নমস্কাৰ সকলোকে আসামিস এডুকেশনাল জ্ঞান ইউটিউব চেনেলৰ নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। মই অনুপম দাস, এছিষ্টেণ্ট টিচাৰ। পুনৰ শিক্ষা বিভাগৰ শিক্ষক নিযুক্তি এক আন গুৰুত্বপূৰ্ণ খবৰ লৈ এই ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ। আশা ৰাখিছোঁ আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই যাব। আপোনালোকক জনাব বিচাৰিছোঁ যে অফিচিয়েলি যি এক গুৰুত্বপূৰ্ণ খবৰ আমি কিছু মুহূৰ্তৰ আগতে এটা ভিডিঅ' প্ৰস্তুত কৰি শ্বেয়াৰ কৰিছিলোঁ ফিজিকেল ডকুমেণ্টছ ভেৰিফিকেশ্যনৰ ওপৰত। যিসকল প্ৰাৰ্থীয়ে ডি ডাব্লিউ এল পি আমি শিক্ষক পদৰ কাৰণে আবেদন কৰিছিলে, সেইসকল প্ৰাৰ্থীৰ কাৰণে 27 এপ্ৰিলৰ মাজনিশাখনি তৃতীয় অস্থায়ী মেধা তালিকা প্ৰকাশ পাইছিল। সেই তৃতীয় অস্থায়ী মেধা তালিকা প্ৰকাশ পোৱাৰ পিছতেই অফিচিয়েলি এটা খবৰ ডি ডাব্লিউ এয়ে কৈছিলে যে ইয়াৰে কিছুসংখ্যক প্ৰাৰ্থীক ফিজিকেলি ডকুমেণ্টছ ভেৰিফিকেশ্যনৰ কাৰণে গুৱাহাটীলৈ মতা হ'ব। সেই অনুপাতে আপোনালোকক আমি অফিচিয়েলি খবৰ এটা দিছিলোঁ যে যিসকল প্ৰাৰ্থী 29, 30, 1 আৰু 2 মে এই চাৰিদিনৰ ভিতৰত নাম আহিছিলে অফিচিয়েলি, সেই অফিচিয়েলি নাম অহা প্ৰাৰ্থীসকলক যিসকল ফিজিকেলি ডকুমেণ্টছ ভেৰিফিকেশ্যনৰ কাৰণে নামিছিলে সেইসকল প্ৰাৰ্থীয়ে গুৱাহাটী ডি ডাব্লিউ অফিচলৈ যাব লাগিব আৰু তাত ফিজিকেল ডকুমেণ্টছ ভেৰিফিকেশ্যন কৰিব লাগিব। কিন্তু এতিয়া সেই যি ভেনু ডি ডাব্লিউ অফিচ ভেৰিফিকেশ্যনৰ যি ভেনু আছিল সেই ডি ডাব্লিউ অফিচৰ পৰিৱৰ্তে এটা ভেনু চেঞ্জ কৰা হৈছে। আপোনালোকে স্ক্ৰীণত দেখুৱাইছোঁ যে ভেনুটো হৈছে যে শ্ৰী শ্ৰী মাধৱদেৱ ইণ্টাৰনেশ্যনেল কনভেনশ্যন চেণ্টাৰ, শংকৰদেৱ কলাক্ষেত্ৰ, পাঞ্জাবাৰী গুৱাহাটী। পাঞ্জাবাৰীস্থিত যি মাধৱদেৱ ইণ্টাৰনেশ্যনেল কনভেনশ্যন চেণ্টাৰ আছে সেই চেণ্টাৰত গৈ আপোনালোকে ফিজিকেলি ডকুমেণ্টছ ভেৰিফিকেশ্যন কৰিব লাগিব। এইটোৱে হৈছে ইম্পৰ্টেণ্ট খবৰ। অৱশ্যে বাকীখিনি একেই থাকিব, ডেট টাইম একেই থাকিব, মাত্ৰ ভেনুটো চেঞ্জ কৰা হৈছে। এইটো হৈছে মূল খবৰ। গতিকে সকলোকে আমি এই ভিডিঅ'ৰ যোগেদি পুনৰ নতুন এটা খবৰ দিবলৈ চেষ্টা কৰিলোঁ। এই খবৰৰ দ্বাৰা আপোনালোকে নিশ্চয় উপকৃত হৈছে বুলি আমি ভাবিব পাৰোঁ। এনেকুৱা ধৰণৰ খা খবৰ পাই থাকিবৰ কাৰণে নিশ্চয় আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। আপোনালোকে সময়ে সময়ে সকলো অফিচিয়েল খবৰ পাই থাকিবলৈ সুবিধা হ'ব। ধন্যবাদ। জয় অসম।